এগৰাকী মহিলাৰ বাবে টিকেনে হত্যা কৰিলে টিকেনক। দুই টিকেনৰ অবৈধ সম্পৰ্ক এগৰাকী মহিলাৰ হৈতে। মহানগৰীৰ হাতীগাঁৱৰ ৰুমত সুৰাৰ পাৰ্টি। শুনক এতিয়া প্ৰকৃত ঘটনা। মহানগৰীত পুনৰ ৰহস্যজনক মৃত্যু এজন লোকৰ। এগৰাকী মহিলাৰ সৈতে অবৈধ সম্পৰ্কৰ বাবে হত্যাৰ সন্দেহ কৰিছে সতীৰ্থই। মৃত টিকেন দাসৰ ঘৰ পাতাচাৰকুছিত। বুধবাৰে নিশা টিকেন বৰুৱাৰ হাতীগাঁওস্থিত বাসগৃহত চলিছিল পাৰ্টি, আৰু সেই পাৰ্টিতেই টিকেন বৰুৱাই টিকেন দাসক হত্যা কৰাৰ সন্দেহ কৰিছে পৰিয়াল তথা সতীৰ্থই। আৰু সন্দেহৰ আঙুলি টিকেন বৰুৱাৰ লগতে এগৰাকী মহিলাৰ বিৰুদ্ধে। হাতীগাঁৱত এখেতৰ মানে এজন সম্বন্ধীয় মাইকী, মানে এখেতৰ খুব ক্লজ বান্ধৱী, হা, এখেতৰ বান্ধৱীজনৰ ঘৰত তেওঁ ৰাতি মদ খাই কিনে নিচাত যোৱা বুলি এখেতৰ ভাষ্যমতে গম পাইছোঁ। আৰু সেই ৰুমটো য'ত গৈছে সেই ৰুমটো হ'ল এখেতৰ, তো টিকেন ডেকানে দাসৰ হয়। তাৰপাছত তাত যেতিয়া নিচা খাই মানুহজনে এখেতৰ কোৱা ভাষ্যমতে যে মানুহজন বাগৰি পৰিছে, বাগৰি পৰাৰ পাছত কোনো ধৰণৰ ৰেছপঞ্চ নাই, গোটেই ৰাতি তেনেকৈ থাকিল। গোটেই ৰাতি যেতিয়া পেলাই থৈ দিলে, ৰাতিপুৱা চিকিৎসাৰ কাৰণে তেওঁলোকে নিজৰ কৰ্তব্যত গুচি গৈছে, কিন্তু গুচি যাই কিনে তেওঁ যি ট্ৰিটমেণ্টটো কৰিব লাগে ৰাতিপুৱা তেওঁলোকৰ মানে কমন চেন্সটো হোৱা নাছিল। যেতিয়া তেওঁলোকৰ কমন চেন্স হোৱা নাছিল, ইভিনিং আকৌ আহি চালে যে ডেড বডি মানে আল্টিমেটলি হয়তো মৰা নাই যদিও মৰো 90% মৰো অৱস্থাত তেওঁলোকে যে এনেকৈ ৰাখিলে আমি দেখোন ফচি যাম, সেই ফচাৰ সৈতে তেওঁলোকে জি এম চি এইচত ভৰ্তি কৰিছে। ঘটনাৰ এদিন পাছতেই অৰ্থাৎ বৃহস্পতিবাৰে জি এম চি এইচত ভৰ্তি কৰোৱা হৈছিল টিকেন দাসক। কিন্তু চিকিৎসকে মৃত বুলি ঘোষণা কৰিছে ব্যক্তিজনক। সন্দেহৰ আৱৰ্তত থকা টিকেন বৰাই কি ক'লে কেমেৰাৰ সন্মুখত শুনক। কিবা যদি বদমাইছে কাম কৰাৰ ইচ্ছা আছিলে হয় মোৰ, তেনেহ'লে মই পলালোঁ হয়। মই মেডিকেল ট্ৰিটমেণ্ট কৰি মেডিকেলত আনি পেলাই চব এটো যাত সহায় কৰি পেলাই পৰিয়ালবৰ্গকো মাতি পেলাই মই ইমান কৰাৰ পিছত যদি মই যদি দোষী সাব্যস্ত হওঁ, তেনেহ'লে মই দোষী বুলি মই স্বীকাৰ কৰিছোঁ আৰু বছ। অতি শীঘ্ৰেই দোষীক শাস্তিৰ দাবী তুলিছে পৰিয়ালৰ লোকে। ভিডিঅ' জাৰ্নেলিষ্ট নিতুল বৰ্মনৰ সহযোগত বিকাশ দাস, টাইম 8।